বিমান শইকীয়াৰ কবিতা ইয়ালৈ তুমি নাহিবা সৌদামিনী। ৰাতিটো কাটি হওঁতে এটা সূৰ্য প্ৰসৱ হয়, নৈমিত্তিক ছন্দেৰে বাট কাটি আগুৱাই নদীৰ পানীত জলকেলিৰ নাঙঠ সময়। তধা লাগি সাক্ষী হৈ ৰং, অথচ প্ৰতিদিনেই আমি আলস কৰোঁ, একোজন ঈশ্বৰক ভাগ কৰি ভগাই লওঁ। ধুনীয়া কথাবোৰ বুকুত গুজি ল'ব নোৱাৰাকৈ আমাৰ দেহত মেৰ খাই থাকে একোখন গড়ৰ ছাল। নুদুকা শিয়ালেৰে শুৱনি সভাত নীলা শিয়ালেই ৰজা, ফুলৰ মালা গলত আৰি দিয়া আড়ম্বৰ এখন ছবি। তোষামদৰ গান শুনি চাপৰি বজোৱা ধৃতৰাষ্ট্ৰ সময়। ঔৰে গ'ল খজুৱাই, ঔৰে গ'ল টেঙাই, ঔৰ পৰা কথাবোৰ ওৰকে নপৰে। আচলতে মহাকাব্য এখন ভুলকৈ লিখা হ'ল। সকলোৱে বাল্মীকি হ'ব বিচাৰে, পুনঃ লিখিব খোজে ৰামায়ণ। ওখৰা মোখৰা কথাবোৰ যেন এখন অসমান সমতল, ওখ হোৱাৰ প্ৰতিযোগিতাৰে জৰাখণ্ড সময়। উন্দোলাই আনিছে আকাশখন, এই যেন খহিব এজাক দুপাল পিতা ৰঙা বৰষুণ। ইয়ালৈ তুমি নাহিবা সৌদামিনী, প্ৰেমৰ ৰাগ আওৰাবলৈও নৈখনৰ গৰাটো খহিছে। বিচাৰিব পৰাকৈ সাগৰতলীৰ শংখ, পৰ্যাপ্ত পোহৰৰ অভাৱ। বুদ্ধক বিচাৰি যাব পৰাকৈ এতিয়া ৰাতিবোৰ নিৰাপদ নহয়।